বৰ্তমান বহুতেই টেনশ্যনত আছে এই আগষ্টৰ মাহটো কিবাকৈ গ'লেই হ'ল আৰু এপইণ্টমেণ্ট আহি যাব জে হিন্দ নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনালে সীমান্তত টিপচন ফকলে তো বন্ধু বান্ধৱীসকল আছাম পুলিচৰ ৰিজাল্টৰ এটা সৰু আপডেট আহিছে যোৱাকালি মানে ডি জি পি ছাৰে নিউজত কৈছে যে আছাম পুলিচৰ ৰিজাল্টটো অতি সোনকালে আহি আছে লগতে আপোনালোকক দেখাই আছোঁ সেই ক্লিপটো সেই নিউজটো দেখাই আছোঁ আপোনালোকক যোৱাকালি কি কৰিছিল ডি জি পি ছাৰে আৰু তাৰ আগতে দুটামান কথা আছে আপোনালোকক ক'বলৈ গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে তেনেপৰা ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধু বান্ধৱীসকল আছাম পুলিচৰ কামাণ্ডোসকলৰ ৰিজাল্টৰ বাবে বা এ বিসকলৰ ৰিজাল্টৰ বাবে বহুতেই টেনশ্যনত আছে ময়ো টেনশ্যনত আছোঁ আৰু যিমান ল'ৰা আছে তেওঁ সকলোৰে এটা টেনচন আছে মনত যে আমাৰ ৰিজাল্টটো কোনদিনা আহিব বা কিমান তাৰিখে ৰিজাল্টটো আহিব তো অফিচিয়েলি একো নটিছ অহা নাই তো ময়ো কৈ আছোঁ যে পোন্ধৰ আগষ্টৰ আগত ৰিজাল্টটো আহি যাব লাগে বহুত সম্ভাৱনা আছে পোন্ধৰ আগষ্টৰ আগত ৰিজাল্টটো অহাত আৰু কিছুমানে মানে কৈ আছে যে মানে এটা ভিডিঅ' মানে বাৰ বাৰ মানে আপলোড কৰি আছোঁ মানে বেলেগ বেলেগ টপিক নাই আৰু এটা এটা টপিকতে মানে ভিডিঅ' বনাই আছোঁ তো বন্ধু বান্ধৱীসকল চাওক আপোনালোকে বৰ্তমান বহুতেই টেনশ্যনত আছে ময়ো এটা টেনশ্যনত আছোঁ আৰু এইখিনি কেনেকৈ পাৰ কৰিব পাৰি সকলোৰে মানে এইটো চাই আছে যে এই আগষ্টৰ মাহটো কিবাকৈ গ'লেই হ'ল আৰু তো আমি সকলোৱে বাৰে ৰখি আছোঁ যে আগষ্ট মাহটো কিবাকৈ পাৰ কৰিলে সিফালে আমাৰ এপইণ্টমেণ্ট আহি যাব আৰু সিফালে আমি ট্ৰেইনিঙত থাকিব পাৰিম তো সকলোৱে সেইটো ভাবি আছে আৰু টেনচনটো এতিয়া সকলোৰে আৰু মই এইটো চেষ্টা কৰিছোঁ যে আৰু ডেইলি যদি মই ভিডিঅ' দিওঁ তেনেহ'লে আপোনালোকৰ টেনচন অকণমান দূৰ হ'ব আৰু মোৰো টেনচন অকণমান দূৰ হ'ব মোৰো আপোনালোকৰ লগত কথা পাতি ভাল লাগে আৰু আপোনাৰো হয়তো এইটো ভিডিঅ' চালে মানে বা মোৰ ভিডিঅ' চালে ভাল লাগে কিবা এটা বা আপোনালোকে ডেইলি হ'লেও চাৰ্চ কৰে ইউটিউবত যে আছাম পুলিচ কামাণ্ডৰ ৰিজাল্ট কেতিয়া আহিব বা এ বি ৰিজাল্ট কেতিয়া আহিব সেইটো আপোনালোকে সদায় চাৰ্চ কৰে আৰু চাৰ্চ কৰিলে এটা কিবা ভিডিঅ' চাই জাষ্ট ক্লিপ এটা ওলায় ত' সেইটো চাই আপোনালোকৰটো মনটো ভাল লাগে অলপ হ'লেও আপোনালোকৰ সেইখিনি সময়ৰ কাৰণে তো বন্ধু বান্ধৱীসকল মই যদি ভিডিঅ' দিওঁ যদিও যদি আপোনালোকৰ অকণমান টেনচন দূৰ হয় তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব যে ভাল লাগে বা অলপ হ'লেও টেনশ্যন দূৰ হয় তো সদায় যদি ভিডিঅ' দিব লাগে তেনেহ'লে কমেণ্ট কৰিব যদি সদায় ভিডিঅ' দিব লাগে আৰু মোৰো আপোনালোকৰ লগত কথা পাতি ভাল লাগে আৰু মোৰো এটা টেনচন দূৰ হয় আৰু আপোনালোকৰ টেনশ্যন দূৰ হয় নে নহয় মোৰ ভিডিঅ' চাই তেনেহ'লে কমেণ্ট কৰিব ত' দুই এজন ল'ৰাই কয় মানে যে সদায় সদায় মানে এটা টপিকতে মানে ভিডিঅ' বনাওঁ তো বহুতৰে এতিয়া টেনশ্যন হৈ আছে মোৰো তেনে টেনচন হৈ আছে তো মোৰ ভিডিঅ' চালে আপোনালোকৰ অলপ হ'লেও মানে টেনচন দূৰ হ'ব বা এদিন পাৰ হ'ব কিবাকৈ হ'লেও তো এদিন এদিনকৈ মানে আমাৰ এনেকুৱা লাগিছে যে এদিন পাৰ হ'বলৈ মানে যেন চৌবিছ ঘণ্টা নহয় মানে আঠচল্লিছ ঘণ্টামান মানে লাগিছে মানে এদিন পাৰ হ'বলৈ ত' সেনেকুৱা লাগিছে এইকেইদিন বৰ্তমান তো আগষ্ট মাহত কিবাকৈ গ'লেই হ'ল তো আপোনালোকে বুজিছে মই কি ক'ব খুজিছোঁ যদি টেনচনটো দূৰ হয় আপোনালোকৰ তেনেহ'লে যদি সদায় ভিডিঅ' লাগে তেনেহ'লে মোক কমেণ্ট কৰিব আৰু অকণমান হ'লে মই টেনচন দূৰ কৰিবলৈ চেষ্টা কৰোঁ সদায় তো আপোনালোকে ইমান ভাবি থাকিব নালাগে ৰিজাল্টটো অতি সোনকালে আহি আছে ইয়ে আৰু বন্ধু বান্ধৱীসকল যোৱাকালি ডি জি পি ছাৰে নিউজত কৈছে যে ত' আগষ্টমান লাষ্টত আৰু বা ছেপ্তেম্বৰৰ ফাৰ্ষ্টতে মানে তেওঁ কৈছে যে আমাৰ অসম পুলিচৰ পাঁচ হাজাৰ আৰু নতুনকৈ আহি আছে ল'ৰা তেওঁলোকৰ গোটেইখিনি প্ৰচেছ কমপ্লিট হৈছে গতিকে আপোনালোকে সেই নিউজটো চাওক আপোনালোকে যোৱাকালি দিছিলো বেটালিয়ন আমি ফৰ্ম কৰিছো এতিয়া মাহৰ শেষত বা অহা মাহৰ আৰম্ভণিতে আৰু পাঁচ হাজাৰতকৈ বেছি আমি পুলিচ লওঁ ইতিমধ্যে আমাৰ গোটেই প্ৰক্ৰিয়াবোৰ প্ৰায় সমাপ্ত হৈছে আৰু এইখিনিৰ আচল প্ৰকৃত কমাণ্ডো আপোনালোকে দেখিছে নিউজটো এইটো নিউজ যোৱাকালিৰ হয় আৰু ছাৰে কৈছে যিহেতু গোটেইখিনি প্ৰচেছ কমপ্লিট হৈছে কেৱল এ বি এছ আই কামাণ্ডোসকল আছে ত' সেইসকলৰ চাইক'বে টেষ্টটো আঠটা দিশে আছে ত' সকলোখিনি সমাপ্ত হ'বই ত' বেছি দিন নাই আৰু ৰিজাল্টটোলৈকে ৰিজাল্টটো অতি সোনকালে ঘোষণা হ'বই আৰু আগষ্টৰ লাষ্টত বা ছেপ্টেম্বৰৰ ফাৰ্ষ্টতে আপোনালোকে ট্ৰেইনিঙলৈ যাব পাৰিব গতিকে ছাৰে যোৱাকালি ক'লে ইয়ে আপোনালোকে দেখিলেই তো বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি টেনচন অকণমান হ'লেও যদি দূৰ কৰিব পাৰিছোঁ তেনেহ'লে মোক কমেণ্ট কৰি জনাব আৰু যদি ডেইলি ভিডিঅ' লাগে তেনেহ'লে মোক কমেণ্ট কৰিব মই ডেইলি আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ আহিছোঁ যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো পেজ লাইক কৰি দিব আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু হোৱাটছআপ গ্ৰুপত যদি জইন হ'ব খোজে আপোনালোকে আছাম পুলিচ কামাণ্ডোসকলৰ ত' ডিছক্ৰিপশ্যনত লিংকটো আছে আপোনালোকে তাত গৈ জইন হৈ ল'ব তো আজিলৈ আহিছোঁ ভিডিঅ'ৰ চবেই ধন্যবাদ জয় হিন্দ ধন্যবাদ